9 মাহত যদি দেখা দিয়ে এই তিনিটা লক্ষণ, তেন্তে জানিব যে 100% নর্মেল ডেলিভারী হ'ব বুলি। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেন্সি ভিডিঅ'টি আমি জানিম 9 মাহ লগাৰ পিছতে এজনী গৰ্ভৱতী মহিলাৰ যদি শৰীৰত এই তিনিটা লক্ষণ দেখা দিয়ে, তেন্তে জানিব যে নৰ্মেল ডেলিভাৰী হ'ব বুলি। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয়, তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা প্ৰেগনেন্সি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকে মোৰ এই ভিডিঅ'টি ভাল পায়, তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে, তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে এজনী গৰ্ভৱতী মহিলা এইটোও বিচাৰে যে তেওঁৰ চি ছেকশ্যন ডেলিভাৰী নহয়কে নৰ্মেল ডেলিভাৰী হওক। ইয়াৰ কাৰণে এজনী গৰ্ভৱতী মহিলাই বহুতো এক্সাৰচাইজ কৰে, বা এজনী গৰ্ভৱতী মহিলাই নিজৰ খান পানত ধ্যান ৰাখে। কিন্তু তথাপিও কিছুমান গৰ্ভৱতী মহিলাৰ বিশেষ কাৰণত নৰ্মেল ডেলিভাৰী নহয়, তেওঁলোকৰ চি ছেকশ্যন ডেলিভাৰী কৰিব লগা হৈ যায়। আৰু বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টিত ক'ম 9 মাহ লগাৰ পিছতে যদি এজনী গৰ্ভৱতী মহিলাৰ শৰীৰত এই তিনিটা লক্ষণ দেখা দিয়ে, তেন্তে নৰ্মেল ডেলিভাৰী হ'ব। আহক তেন্তে সেই তিনিটা লক্ষণৰ বিষয়ে জানি লওক। প্ৰথম লক্ষণটো হ'ল বগা পানীৰ সমস্যা। গৰ্ভাৱস্থাৰ 9 মাহ লগাৰ পিছতে যদি এজনী গৰ্ভৱতী মহিলাই যদি দেখিছে তেওঁৰ বগা চাপ বা বগা পানীৰ নিচিনা যদি যায় আছে, তেন্তে জানিব যে এইটো এটা নৰ্মেল ডেলিভাৰী হোৱাৰে লক্ষণ হয় বুলি। দ্বিতীয় লক্ষণটো হ'ল প্ৰাইভেট পাৰ্টেড বিষ। গৰ্ভাৱস্থাৰ 9 মাহ লগাৰে পিছৰে পৰা যদি এজনী গৰ্ভৱতী মহিলাৰ যদি খুব প্ৰাইভেট পাৰ্টত বিষ হৈ থাকে, তেন্তে জানিব যে এইটো এটা নৰ্মেল ডেলিভাৰী হোৱাৰে লক্ষণ হয় বুলি। তৃতীয় লক্ষণটো হ'ল এনেকুৱা লগা গৰ্ভৱতী মহিলাক যে মানে এতিয়া বাথৰুমত যাই থাকোঁ, বা 5 মিনিট বা 2-3 ছেকেণ্ডৰ পিছে পিছে যদি এজনী গৰ্ভৱতী মহিলাক যদি বাহিৰত যাবলৈ মন যায়, তেন্তেও জানিব যে এইটো এটা নৰ্মেল ডেলিভাৰী হোৱাৰে লক্ষণ হয় বুলি। ঠিক আছে, গতিকে বন্ধু বান্ধৱীসকল, এ আছিলে 9 মাহ লগাৰ পিছৰে পৰা যদি এই তিনিটা লক্ষণ দেখা যায়, তেনে 100% নৰ্মেল ডেলিভাৰী হ'ব। তাৰে বিষয়ে যদি আপোনালোকক মোৰ এই ভিডিঅ'টো জানকাৰী ভাল লাগিছে, তেন্তে মোৰ ভিডিঅ'টি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, তেন্তে আজিৰ ভিডিঅ'টিত ইমানেই। কাইলৈ মই আপোনালোকৰ ওচৰত আন এটা হেল্ডি প্ৰেগনেঞ্চিৰ ওপৰত ভিডিঅ' লৈ আহিম। তেতিয়ালৈকে ধন্যবাদ।